হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? মইতো ভালে আছোঁ। আপোনালোক কেনে আছে? মায়ে আজি ৰাতিপুৱাই ভাজি আছে পুৰি, ফুলা ফুলা পুৰি, লগতে আলু ভাজি আৰু পুৰিৰ লগত খাবলৈ কিন্তু বৰ মজা লাগে দেই। ভাবি আছোঁ আজি ফুৰিবলৈ যাম। সৰু মনেতো খেলি আছে, পাৰ্কত ফুৰিবলৈ যোৱা কথা কৈছে বোলে। ডাঙৰ মনে আৰু সৰু মনে বিৰাট ফূৰ্তি লাগিছে। আহিলোঁ পাৰ্কলৈ। পাৰ্কৰ ভিউটো চাই যে ইমান ভাল লাগে, ইমান ধুনীয়া এটা ঠাই। সিহঁতে আকৌ ঝুলনাত ঝুলিব বোলে। ঝুলনাত যে ঝুলি বিৰাট ভাল পাইছে দেই। মোৰো যেন ঝুলিব মন যায় আছে। ইমান ধুনীয়া ঝুলনাটো। এয়া হেলিকপ্টাৰটো যেন সঁচাই লাগে। ইমান ধুনীয়া ধুনীয়া পাৰ্কত বস্তু আছে। এয়া সন্ধিয়াই লাগি গ'ল। সন্ধিয়াৰ ভিউটো যেন ইমান ভাল লগা হৈছে। ইয়াতে আকৌ ৱাটাৰ ফাউণ্টেন আছে। ৱাটাৰ ফাউণ্টেনটো চাইতো ভালেই লাগে। ইমান ধুনীয়া বনাইছে ৱাটাৰ ফাউণ্টেন। ৱাটাৰ ফাউণ্টেন চাই ঘৰত আমি আহোঁতে চাওমিন খালোঁ। ইয়াতে আকৌ চাওমিন বিৰাট ভাল বনায়। আজি মোৰ মিনি ব্লগ ইয়াতে শেষ কৰিলোঁ। যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে মই আকৌ মোৰ মিনি ব্লগত আহিম। ধন্যবাদ।